পুন যে বড় সরতে ক্লাস ফাইভ মানত থাকোতে নিউজ লাইভতে ব্রেকফাস্ট লাইভও করেছিলি ভাহিয়াহে ভাহিয়াহে কুমল বাছনি কৰিছে বিৰাটেই ভাল লাগিছে সৰস্বতী পূজা উপলক্ষে নিউজ লাইভে প্ৰতি বছৰে আয়োজন কৰে প্ৰজ্ঞা সুন্দৰী নামৰ এক অনুষ্ঠান আৰু কালি যিহেতু সৰস্বতী পূজা হৈ গল আৰু সৰস্বতী পূজা প্ৰজ্ঞা সুন্দৰী সেই অনুষ্ঠানত শীৰ্ষ পাঁচগৰাকী ছাত্ৰীৰ ভিতৰত জিলিকিল শিৱসাগৰ ছোৱালী কলেজৰ ছাত্ৰী আস্থা শৰ্মা আমি এই মুহূৰ্তত আস্থা শৰ্মা আমাৰ সৈতে আছে কথা পাতিম আমি ক'ব লাগিব আস্থা শৰ্মা শিৱসাগৰ ছোৱালী কলেজৰ ছাত্ৰী একতা সভাৰ সাধাৰণ সম্পাদিকাও প্ৰথমতে আপোনাক আমি স্বাগতম জনাইছোঁ যিহেতু নিউজ লাইভৰ প্ৰজ্ঞা সুন্দৰী শিখৰ পাছত আপুনি জিলিকিবলৈ সক্ষম হ'ল কেনেকুৱা লাগিছে মনত এই মুহূৰ্তত প্ৰথমতে সকলোকে ধন্যবাদ জনাইছোঁ যিহেতু আপুনি ক'লে উল্লেখ কৰিছে যে মই ছাত্ৰী একতা সভাৰো সাধাৰণ সম্পাদিকা কালি দিওঁতো বহুত ব্যস্ত আছিলোঁ মানে এইবিলাক কিবা মানে কম্পিটিশ্যন হ'ব বা এনেকৈ তেনেকুৱাকৈও মানে প্ৰিপেয়াৰ হৈ অহা নাছিলোঁ কাৰণ মানে বহুতখিনি দায়িত্ব আছিলে লগতে তাৰ মাজতো যে এনেকৈ বাছনি কৰিছে বিৰাটেই ভাল লাগিছে প্ৰজ্ঞা সুন্দৰী বুলি ক'লে আচলতে এইটো এটা বহুত ডাঙৰ শব্দ মোৰ কাৰণে অকল আপোনাৰ মানুহে অকল সুন্দৰী শব্দটোত মানে গুৰুত্ব দি থয় মোকো কালি মানে যেতিয়া মানে পাইছোঁ বুলি গম পাইছে সকলোৱে কৈছে যে আমাৰ মানে এনেও ছোৱালী ধুনীয়া বা এনেকৈ কিবা কিবি কমেণ্ট তেনেকৈ দিছে কিন্তু আচলতে মানে প্ৰজ্ঞা সুন্দৰী মানে সেইটো নহয় প্ৰজ্ঞা শব্দটো লগতে জড়িত হৈ আছে মই এতিয়াতোতো মই বেচেলাৰ্ছ কৰি আছোঁ এতিয়ালৈকে শেষ কৰা নাই কিন্তু মই চেষ্টা কৰিম যে অনাগত দিনবিলাকত সেই প্ৰজ্ঞা সুন্দৰী আচল যিটো তাৰ মিনিং হয় বা অৰ্থ হয় সেইটো মই ধুনীয়াকৈ যাতে মই সাফল্য কৰি চবৰে আগত যাতে মই দেখুৱাব পাৰোঁ সেইটোৰ বাবেও মই চেষ্টা কৰিম নিউজ লাইভত যিহেতু প্ৰজ্ঞা সুন্দৰী কোনো এটা সৌন্দৰ্য প্ৰতিযোগিতা নহয় আপুনি নিজে উল্লেখ কৰিছে প্ৰজ্ঞা শব্দটো য'ত সংযুক্ত হৈ আছে তাত সাধাৰণতে পৰম্পৰাগত সাজ সজাই কালিৰ দিনটো যিহেতু পৰম্পৰাগত সাজ সজাই পূজা দেৱী অপচনৰ পূজা অৰ্চনা কৰা হয় সেই সকলো বিষয়ে চোৱা হয় কিন্তু অকল যদি সুন্দৰ প্ৰতিযোগিতাই হ'লহেঁতেন তেতিয়াহ'লে অজস্ৰ সুন্দৰী ছোৱালী আহিলেহেঁতেন তাৰ মাজত নিৰ্বাচন হ'লহেঁতেন মই ইয়াত এটা কথা কবলৈ খুজিছো মানে যিহেতু কালি মই দেখিছিলো কালি আপোনালোকেও যেতিয়া আহিছিলে মানে আমাৰ কলেজলৈ অকল um, মোৰ বা এনেকৈ বেলেগ অন্য বহুত ধুনীয়া ছোৱালী আহিছিলে বা তেওঁলোকৰে অকল যে ক্লিপছ লৈছে এনেকুৱা কথা নাছিলে আপোনালোকে সকলোৰে ক্লিপছ মানে চুজ কৰিছিলে তাৰ পৰা আপোনালোকে গৰাকীমান চাগে বাছনি কৰি পঠিয়াই নেকি আৰু সেই বাছনিটো মানে মই যি দেখিছোঁ যোনে ধুনীয়াকৈ পৰম্পৰাগত সাজপাৰ পিন্ধি আহিছে বা কথা বতৰা ধুনীয়াকৈ কৈছে বাইটবোৰ ভালকৈ দিছে বা কথাবোৰ ধুনীয়াকৈ হেৰি কৰিছে উপস্থাপন কৰিছে সেইখিনিৰ মানে হেৰি মই বাছনি কৰি তালৈ পঠিওৱাহে মই দেখিছোঁ সেইকাৰণে মই নাভাবোঁ যে এইটো অকল সৌন্দৰ্য লগতে চাই পিনে দিয়ে বুলি মই নিজে যিহেতু দেখিছোঁ সেইকাৰণে কৈছোঁ বা এনেকুৱাও নহয় যে আজি মই এই বস্তু মই আজি প্ৰজ্ঞা সুন্দৰীত মই তাৰে ভিতৰতে মই পাঁচগৰাকীৰ ভিতৰত মই স্থান লাভ কৰিছোঁ মই সেইকাৰণে পাইছোঁ সেনেকুৱা কাৰণে কৈছোঁ বুলিও নাভাবিব মই যিটো দেখিছিলোঁ কালি সেই সেইটোৱে মই কৈছোঁ আপুনি ডিপাৰ্টমেণ্টৰ হয় বা কোন চেমৰ মই এতিয়া বৰ্তমান মই ফৰ্থ ছেমেষ্টাৰৰ উদ্ভিদ বিজ্ঞান বিভাগৰ ছাত্ৰী হয় ইয়াতে মই শিৱসাগৰ ছোৱালী কলেজৰে ছাত্ৰী হয় ঘৰ কিন্তু মোৰ ডেৰগাঁৱত আমি দেখিছিলোঁ কালি আপুনি কলেজত অনুষ্ঠানৰ মাজত গানো কিন্তু গীত যোৱা দেখিছিলোঁ আমি আমাৰ নিউজ লাইভৰ দৰ্শকে এটা আপুনি ক'লি গান তেনেকে গাও আগতে সরুতে ক্লাস ফাইভ মানত মই নিউজ লাইভতে ব্রেকফাস্ট লাইভও করছিলাম দিন হল বহুত দিন আর ইয়াত এটা বহুত ব্যস্ত হয়ে থাকেন ই চর্চাও নহয় তথাপিও চেষ্টা করছরে থেলি বরণী মাতির গান গুন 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 কুমল মাতির গান গুন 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 যাক হপুন যে পঢ়া শুনা সমান্তরালভাবে সংগীত আপুনি চর্চা করেছে না সংগীত সাধনা অব্যাহত আছে মই সংগীতত বিশারত মই লই থাকি মই ক্লাছ নাইনত থাকতেই মই লো ডটো মই সত্ৰীয়া নৃত্যত মই ডিপ্ল'মা লৈ থৈছোঁ এনেকৈ সমান্তৰালভাৱে মই মোৰ পেইণ্টিঙতো মই ডিপ্ল'মা মই কমপ্লিট কৰি থোৱা আছে সেয়াই আৰু বাকী এনেকুৱা বেলেগ বেলেগ বিভিন্ন ধৰণৰ চৰ্চা আছে যিহেতু কোনো বয়স নাথাকে বুলি কয় আৰু মোৰ এটা পাৰ্চনেল এটা আছে যে মানে মোৰ নতুন নতুন বস্তু শিকাৰ মোৰ বহুত ইচ্ছা আছে সেইকাৰণে এতিয়াও মানে আপোনালোকক চালেও কেতিয়াবা লাগে কেতিয়াবা এংকাৰিং কৰি চাওঁ নেকি বা সেয়াই আৰু বাকী এইখিনি যিমান পাৰোঁ গোটেইখিনি চব বস্তুবিলাক কৰি নিবলৈ চেষ্টা কৰোঁ আৰু সেয়াই অ কেৱল অধ্যয়নে নহয় সংগীতৰ চৰ্চাও অব্যাহত ৰাখিছে আস্থা শৰ্মা আৰু লগতে তেওঁ ভাল চিত্ৰ কৰা আচলতে ছবিৰ প্ৰতিও তেওঁ এটা বিশেষ টান আছে বুলি মত উল্লেখ কৰিছে আৰু এইধৰণে আচলতে প্ৰজ্ঞা সুন্দৰী সৰস্বতী পূজা বিশেষ যি প্ৰজ্ঞা সুন্দৰী অনুষ্ঠান সুন্দৰী অনুষ্ঠানত আচলতে শীৰ্ষ পাঁচগৰাকী ছাত্ৰীৰ ভিতৰত জিলিকিবলৈ সক্ষম হ'ল শিৱসাগৰ ছোৱালী কলেজৰ সাধাৰণ সম্পাদিকা আস্থা শৰ্মাও